মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিবলৈ লৈছোঁ ক্লাছ এইটৰ অনুশীলনী 9.1ৰ প্ৰশ্নসমূহ ইতিমধ্যে আজিৰ গুগল মিটত আমি অনুশীলনী 9.1ৰ উদাহৰণত দিয়া অংকসমূহ আলোচনা কৰিছিলোঁ তোমালোকক 1 নম্বৰৰ অংকখিনি কৰি আনিবলৈ দিয়া হৈছিল যদিও মই তোমালোকৰ গৃহকৰ্মখিনি এই ভিডিঅ'ৰ জৰিয়তে তোমালোকলৈ প্ৰেৰণ কৰি আছোঁ তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু অংকবোৰ কৰি বুজিবলৈ চেষ্টা কৰিবা অংকটো দিছে পূৰণফল উলিওৱা ইয়াত আমাক একপদ ৰাখিৰ লগত একপদ ৰাখিৰ পূৰণ একপদ ৰাখিৰ লগত দ্বিপদ ৰাখিৰ পূৰণ আৰু একপদ ৰাখিৰ লগত ত্ৰিপদ ৰাখিৰ পূৰণ এনেধৰণৰ অংক কিছুমান দিয়া আছে ইয়াত 10টা প্ৰশ্ন দিছে তাৰে মই 1 নম্বৰটো কৰি দি আছোঁ চোৱা 3x² × 11xy × 2/3y² এতিয়া চোৱা ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই কৈছিলোঁ যে এনেধৰণৰ পূৰণ কৰাৰ সময়ত প্ৰথমতে আমি সংখ্যাবোৰৰ অৰ্থাৎ বীজগণিতীয় যিবোৰ পদ আছে এই পদবোৰৰ সাংখ্যিক সহগবোৰ চাম সাংখ্যিক সহগ কি আছে চোৱা ইয়াত সাংখ্যিক সহগবোৰ আমি একেলগে পূৰণ কৰিম ইয়াত আছে 3 ইয়াত আছে 11 আৰু ইয়াত আছে 3/2 আৰু এক্স চোৱা চলকবোৰ x² লগত আমি পূৰণ কৰিম এক্সৰ ইয়াত x² আছে আৰু ইয়াত x আছে গতিকে এইটো পূৰণ কৰিম দ্বিতীয় পদটোত আছে y আৰু তৃতীয় পদত আছে y² দেখিছানে এই দুটা একেলগত পূৰণ কৰিম এই দুটা একেলগত পূৰণ কৰিম মই ব্ৰেকেটৰ সহায়ত এইকাৰণে বুজাইছোঁ যাতে তোমালোকে এইটো ভালদৰে বুজি পোৱা x² পূৰণ কাৰ লগত হ'ব x-ৰ লগত y কাৰ লগত পূৰণ হ'ব y³ৰ লগত এতিয়া এই পূৰণটো যদি চাবলৈ যোৱা তেতিয়াহ'লে কি হ'ব চোৱা 3 পূৰণ 11 পূৰণ 3/2 যদি কৰোঁ তেতিয়া আমি কি পাম চোৱা 3 11 33 পূৰণ 3/2 এইফালে আমি কি পাম চোৱা x² আৰু x দুটা পূৰণ হৈ আছে আৰু এটা পূৰণ হ'লে x কেইটা পূৰণ হ'ব 3টা পূৰণ বুজাব লাগিব আৰু y কেইটা পূৰণ হ'ব yও 3টা পূৰণ বুজাব লাগিব y 3টা পূৰণটো কেনেকৈ বুজায় y কিউবেৰে বুজায় x 3টা পূৰণ কেনেকৈ বুজায় x কিউবেৰে বুজায় এতিয়া 33 পূৰণ 3/2 ইয়াক যদি আমি লিখিবলৈ যাওঁ 3ৰে 33ক আমি কি কৰিব লাগিব হৰণ কৰি দিব লাগিব কাৰণ 3টো তলত থকা হৰ হিচাপে থকা মানে কি 3ৰে ওপৰৰ সংখ্যাকেইটা কি হ'ব হৰণ হ'ব 3ৰে 2ক হৰণ কৰিব নোৱাৰি গতিকে 3ৰে 33ক কেইবাৰ গ'ল 11 বাৰ গ'ল আৰু 11 2 গুণ আমি কিমান লিখিম 11 2 গুণ 22 লিখিম 11 2 গুণ 22 x³ y³ পাম তে ছাত্ৰ ছাত্ৰীসকল দেখা পাইছা 1 নম্বৰ প্ৰশ্নটোৰ উত্তৰ তোমালোকে লিখি লোৱা এতিয়া মই 2 নম্বৰ প্ৰশ্নটোলৈ যাম এতিয়া 2 নম্বৰ প্ৰশ্নটোলৈ আহা ছাত্ৰ ছাত্ৰীসকল 2 নম্বৰ প্ৰশ্নটো কি দিছে চোৱা তোমালোকে অংকবোৰ ভালদৰে চাই যাবা কাৰণ এই অংকবোৰ যদি তোমালোকে নাজানা তেতিয়াহ'লে ক্লাছ 9 আৰু 10ত তোমালোকে অংক কৰোঁতে অলপ অসুবিধা পাবা কিবা বুজি নাপালে কমেণ্টত জনাবা মই চেষ্টা কৰিম আৰু অলপ ভালদৰে বুজাবলৈ বুজোৱাৰ বহুত নিয়ম আছে এতিয়া আমি দিম -5x পূৰণ 3 এইটো ব্ৰেকেটত নাই 3টো যিহেতু ধনাত্মক সেইকাৰণে ব্ৰেকেটত লিখা নাই a² পূৰণ যিহেতু ঋণাত্মক সংখ্যা আছে সেইকাৰণে ব্ৰেকেট আকৌ আৰম্ভ কৰিছে আকৌ ব্ৰেকেটটো বন্ধ কৰিব দেখিছা এতিয়া এই 3টা একপদ ৰাখিৰ পূৰণ কৰিবলৈ যাওঁতে মই আগতে কৰাৰ নিচিনাকৈ তোমালোকে সাংখ্যিক সহগবোৰ একেলগে পূৰণ কৰিবা -5 এতিয়া মই দ্বিতীয় বন্ধনী দিয়াৰ দৰকাৰ আছে কাৰণ এইটো মাইনাছ আছে 5 পূৰণ এইটো প্লাছ আছে চ' +3 পজিটিভ 3 সেইকাৰণে 3য়ে লিখিছোঁ তাৰপিছত 3 নম্বৰটোত -3 আছে সেইকাৰণে মই দ্বিতীয় বন্ধনী দিছিলোঁ এতিয়া প্ৰথম বন্ধনীৰ ভিতৰত -5 লিখিলোঁ পূৰণ 3 পূৰণ
মাইনাস থ্রি। এতিয়া চোৱা, এতিয়া কাৰ কাৰ পূৰণ হ'ব? এক্স পূৰণ কাৰ লগত হ'ব চোৱা? এক্স ইয়াত থকা এক্সৰ লগত পূৰণ হ'ব। এ স্কুৱেৰ কাৰ লগত পূৰণ হ'ব? এ স্কুৱেৰটো এৰ লগত পূৰণ হ'ব। দেখিছা, চলক যিবোৰ মিলি আছে একেই চলকৰ পূৰণ একেলগে কৰিব পাৰি। সেইকাৰণে মই ব্ৰেকেটত দেখুৱাইছোঁ, এক্স প্ৰথম পদত এক্স আছে, প্ৰথম পদৰ এক্সটো মই দেখুৱাইছোঁ চোৱা, এইটো প্ৰথম পদৰ এক্স, তাৰপিছত তৃতীয় পদত আছে এক্স, গতিকে এক্স দুটা মই একেলগত একে পূৰণ কৰোঁতে ব্ৰেকেটৰ ভিতৰত দেখুৱাইছোঁ। এতিয়া ছাত্ৰ ছাত্ৰীসকল, এইটো বস্তু এটা লক্ষ্য কৰিবা, এই পূৰণটো তিনিটা সংখ্যাৰ পূৰণ তোমালোকে যদি ইচ্ছা কৰা একেবাৰতে কৰি দিব পাৰা, মাইনাছে প্লাছে মাইনাছ, এইটো ঋণাত্মক সংখ্যাৰ লগত ধনাত্মক সংখ্যা পূৰণ কৰিলে ঋণাত্মক হ'ব, ঋণাত্মক আৰু ঋণাত্মক পূৰণ কৰিলে কি হ'ব? ধনাত্মক হ'ব। চ' মাইনাছে মাইনাছে কি হৈ যাব? প্লাছ হৈ যাব। পাঁচ তিনিগুণ পোন্ধৰ, পোন্ধৰ তিনিগুণ কিমান হ'ব? পঞ্চল্লিছ, গতিকে ফৰ্টি ফাইভ আমি পজিটিভ পাম, হা পজিটিভ ফৰ্টি ফাইভ পাম, গতিকে ফৰ্টি ফাইভ বুলি লিখিছোঁ। চিনটো নাই দিয়া মানে তাত প্লাছ আছে। এতিয়া এক্স দুটা পূৰণ কৰিলে আমি কি পাম? এক্স স্কুৱেৰ পাম, এক্স স্কুৱেৰ আৰু ৱাই, চৰি ৱাই নাই, এক স্কুৱেৰ আৰু এ পূৰণ কৰিলে এক কিউব পাম, বুজিছানে? তো আমাৰ উত্তৰ হ'ব ফৰ্টি ফাইভ এক্স স্কুৱেৰ এ কিউব। তো ছাত্ৰ ছাত্ৰীসকল, তোমালোকে অলপ ধ্যান দি অংকবোৰ চাবা কি ধৰণে মই কৰিছোঁ। তোমালোকৰ প্ৰথম পদটো আছে মাইনাছ ফাইভ এক্স, দ্বিতীয়টোত আছে মাইনাছ থ্ৰী এ স্কুৱেৰ, তৃতীয়টোত আছে মাইনাছ থ্ৰী এক্স থ্ৰী এ এক্স। এই পূৰণটো কৰোঁতে প্ৰথমতে সাংখ্যিক সহগবোৰ একেলগে ব্ৰেকেটৰ ভিতৰত দেখুৱাইছোঁ, অৰ্থাৎ সাংখ্যিক সহগবোৰ পূৰণ হ'ব আৰু চলকবোৰ যিবিলাক একেই চলক আছে সেইকেইটাও কি হ'ব? এনেধৰণে পূৰণ হ'ব আৰু উত্তৰটো মই দেখুৱাইছোঁ। তো ছাত্ৰ ছাত্ৰীসকল, এতিয়া মই আগবাঢ়ি যাব বিচাৰিছোঁ এক নম্বৰ প্ৰশ্নৰ তিনিলৈ। তিনিটোত কি দি আছে তোমালোকে একেবাৰে সহজতে কৰি পেলাব পাৰিবা। তোমালোকে এই অংকখিনি ভালদৰে চাবা আৰু কৰিবা। এতিয়া তিনি নম্বৰটোত কি হৈছে চোৱা, তিনি নম্বৰত দিছে তোমাক মাইনাছ থ্ৰী পি কিউ পূৰণ মাইনাছ ফিফটিন পি কিউব কিউ কিউব আৰু কিউ স্কুৱেৰ। এইকেইটা যদি পূৰণ কৰোঁ আগতে কৰা অংকটোৰ নিচিনাকৈ তোমালোকে চোৱা, প্ৰথমতে সাংখ্যিক সহগবোৰ, এই প্ৰথম যিটো পদ আছে সেই পদটোৰ সাংখ্যিক সহগ কি আছে? মাইনাছ থ্ৰী আছে, গতিকে মই দ্বিতীয় বন্ধনীৰ ব্যৱহাৰ কৰোঁ, মাইনাছ থ্ৰী লিখি ল'লোঁ। পূৰণ দ্বিতীয় পদত আছে মাইনাছ ফিফটিন, এইটো আমি ব্ৰেকেটৰ ভিতৰত লিখিছোঁ আৰু দ্বিতীয় বন্ধনী বন্ধ কৰিছোঁ, কাৰণ তৃতীয় পদটো যিটো আছে তৃতীয় পদত ওৱান আছে। চ' ওৱানটো পূৰণ কৰিলেতো একেই হয়, ওৱানৰ ধৰ্ম জানা, ওৱানৰ লগত যিকোনো সংখ্যাৰ পূৰণ কৰিলে সংখ্যাটো নিজেই হয়, গতিকে এনেকৈ পালোঁ। এতিয়া ইয়াত চোৱা, পি পি কাৰ লগত পূৰণ হ'ব? পি পূৰণ হ'ব পি কিউবৰ লগত, পি কিউ কিউবৰ লগত হ'ব, পি কিউবৰ লগত। আৰু কিউ কাৰ লগত পূৰণ হ'ব চোৱা, কিউ কিউ কাৰ লগত পূৰণ হ'ব? কিউ পূৰণ হ'ব কিউ কিউবৰ লগত আৰু কিউ স্কুৱেৰৰ লগত। এতিয়া তোমালোকে চোৱা কি পাম, মাইনাছে মাইনাছে প্লাছ হৈ যাব, ফিফটিন থ্ৰী যা কিমান হ'ব? আকৌ ফৰ্টি ফাইভ পাম। এইফালে চোৱা সংখ্যা পি চলক, আমি পি এটা আৰু তিনিটা পূৰণ কৰিলে আমি চাৰিটা পি পাম। তোমালোকে সূচকৰ বিধি পঢ়িছিলা, সেইটো হিচাপত এইটো ধুনীয়াকৈ ক'ব পাৰিবা। পিৰ ওপৰত চলক আছে এক, ঘাত আছে এক, এই ঘাতটো আৰু ইয়াৰ পিৰ ওপৰত থকা ঘাত তিনি পূৰণ কৰিলে ঘাত দুটা কি হ'ব? যোগ হৈ যাব। আৰু এই ঘাত দুটা যোগ হ'লে এক আৰু তিনি যোগ হ'লে কি হৈ যায়? চাৰি হৈ যায়। সেইকাৰণে পি ৰেইজ টু দি পাৱাৰ ফ'ৰ লিখিছোঁ। আৰু কিউ কিমান হ'ব? কিউ ৰেইজ টু দি পাৱাৰ ওৱান প্লাছ থ্ৰী ফ'ৰ, ফ'ৰ প্লাছ টু ছিক্স, কিউ ৰেইজ টু দি পাৱাৰ ছিক্স। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভালদৰে চোৱা যে আমি কি পাইছোঁ। আমি পোৱা সংখ্যাটো হ'ল ফৰ্টি ফাইভ পি ৰেইজ টু দি পাৱাৰ ফ'ৰ ইনটু কিউ ৰেইজ টু দি পাৱাৰ ছিক্স। তে ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে অংকবোৰ বুজি পাইছা। এতিয়া মই পৰৱৰ্তী অংকটোলৈ যাওঁ। ইয়াৰ পিছৰ অংকটো কি দিয়া আছে? চাৰি নম্বৰ, চাৰি নম্বৰ এটা দ্বীপ, এটা দ্বীপদ ৰাশিৰ লগত এটা একপদ ৰাশিৰ পূৰণ,
বা একপদ রাশির লগত দ্বিপদ রাশির পূরণ কেনেকে করে মই আজির ক্লাসত তোমালোকক বুঝাইছিল জি হকলে ক্লাসত জয়েন করা নাই তেওনকৰ বাবে এই ভিডিওটো প্রস্তুত করা হৈছে আৰু যদি কোনোবাই জয়েন কৰিব বিচাৰে তেতিয়া হলে নিশ্চয় জয়েন কৰিবা এক্স স্কয়ার প্লাস এইট তোমালোকে কমেন্টত জনাবা মই লিংকটো দিম তোমালোকে জয়েন কৰিব পাৰিবা গুগল মিটৰ জৰিয়তে মই ক্লাস কৰি আছো গতিকে ক্লাসতো জয়েন কৰিবা তাৰপিছত ভিডিওটো চালে বেছি ভালদৰে বুজি পাবা তে চোৱা কুৱেশ্যন নম্বৰ ওৱানৰ ফ'ৰটোত আমি কি পাইছোঁ সেইটো যদি চোৱা তেতিয়াহ'লে একপদ ৰাখি এইটো থ্ৰী এক্স একপদ ৰাখিটোৰ লগত কি পূৰণ কৰিব লাগিব আমি দ্বিপদ ৰাখিৰ পূৰণ কৰিব লাগে চ' দ্বিপদ ৰাখিৰ পূৰণ কৰোঁতে আমি এটা কথা মন কৰিব লাগিব একপদ ৰাখিটো প্ৰথমতে প্ৰথম পদৰ লগত পূৰণ হ'ব দ্বিপদ ৰাখিৰ প্ৰথম পদ যোগ থাকিলে যোগ দিবা বিয়োগ থাকিলে বিয়োগ দিবা একপদ ৰাখিটো আকৌ কাৰ লগত পূৰণ হ'ব দ্বিপদ ৰাখিটো দ্বিতীয় পদৰ লগত পূৰণ হ'ব এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল যদি তোমালোকে ধ্যান দি চোৱা তেতিয়া দেখা পাবা এইখিনি বস্তু তোমালোকে ইতিমধ্যে শিকি আহিছা এইখিনি বস্তু তোমালোকে শিকি আহিছা কিদৰে একপদ আৰু একপদৰ পূৰণ হয় এতিয়া এইটো পূৰণ কৰোঁতে মই ব্ৰেকেটত দেখুৱাব পাৰোঁ বা তোমালোকে চলকৰ সহায়ত যদি চাব খোজা মই আগতে কৰা অংকৰ লগত যদি মিলাই কৰিব খোজা এটা লাইন বেছি হ'ব তোমালোকে তিনি পাঁচ গুণ কিমান হ'ব লিখি দিব পাৰা তিনি পাঁচ গুণ পোন্ধৰ এক্স আৰু এক্স স্কুৱেৰ পূৰণ কৰিলে কি হ'ব এক্স কিউব হ'ব দেখা পালা প্লাছ ইয়াত সাংখ্যিক সহগ আছে তিনি আৰু এইটোত আছে আঠ তিনি আঠ গুণ কিমান তিনি আঠ গুণ চৌব্বিছ আৰু এইটো কি হ'ব এক্স এক্সৰ লগত পূৰণ হ'বলৈ আৰু এক্স নাই গতিকে আমি পালোঁ ফিফটিন এক্স কিউব প্লাছ টুৱেণ্টি ফ'ৰ এক্স তোমালোকে অংকটো লিখি ল'বা দেখা পাইছা ছাত্ৰ ছাত্ৰীসকল অংকটো বহুত সহজ বুজি পাব লাগে কি কৰিছোঁ প্ৰথম পদ একপদ ৰাখিটো প্ৰথমতে দ্বিপদ ৰাখিৰ প্ৰথম পদৰ লগত পূৰণ কৰি এইটো লিখিছোঁ তাৰপিছত প্ৰথম পদ একপদ ৰাখিটো দ্বিপদ ৰাখিৰ দ্বিতীয় পদৰ লগত পূৰণ কৰি এইটো লিখিছোঁ আৰু এই দুটাৰ পূৰণফল হ'ল এইটো আৰু প্লাছ আছে প্লাছ বহাম এই দুটাৰ পূৰণফল হ'ল এইটো যিহেতু ফিফটিন এক্স কিউব আৰু টুৱেণ্টি ফ'ৰ এক্স সদৃশ পদ নহয় সেইবাবে এই দুটা যোগ কৰিব নোৱাৰোঁ আৰু এনেকেই থাকিব যদি ইয়াত ফিফটিন এক্স কিউব নাথাকি যদি ফিফটিন এক্স থাকিলে হয় প্লাছ টুৱেণ্টি ফ'ৰ এক্স থাকিলে হয় তেতিয়াহ'লে এই দুটা যোগ হৈ কিমান হ'লে হয় ফিফটিন প্লাছ টুৱেণ্টি ফ'ৰ থাৰ্টি নাইন এক্স হ'লে হয় যিহেতু ইয়াত ঘাত আছে তিনি ঘাতৰ বিভেদৰ বাবে বা পাৰ্থক্যৰ বাবেই এই দুটা কি নহয় সদৃশ পদ নহয় তে ছাত্ৰ ছাত্ৰীসকল এইদৰে আমি অংকবোৰ কৰিব লাগিব তোমালোকে ধুনীয়াকৈ বুজাৰ চেষ্টা কৰিবা আৰু অংকবোৰ কৰি যাবা মোৰ পৰৱৰ্তী ক্লাছসমূহত মই বিজ্ঞানৰ পাঠভিত্তিক প্ৰশ্নসমূহ তোমালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম কাৰণ অংক কৰি থাকোঁতে বিজ্ঞানটো মোৰ পিছ পৰি আছে গতিকে মই যিমান সোনকালে পাৰোঁ তোমালোকক বিজ্ঞানৰ প্ৰশ্ন উত্তৰ আগবঢ়াম তিনি নম্বৰ পাঁচ নম্বৰ প্ৰশ্নটোত আমাক এটা একপদ ৰাশিৰ লগত এটা দ্বিপদ ৰাশিৰ পূৰণ আকৌ কৰিবলৈ দিছে গতিকে এইটো পূৰণ কৰোঁতে আমি কি কৰিম চোৱা নিয়ম একেই খালি পদবোৰ কি হৈছে বেলেগ বেলেগ হৈছে গতিকে চোৱা টু বাই থ্ৰী ৱাই এই একপদ ৰাশিটো প্ৰথমতে কাৰ লগত পূৰণ হ'ব দ্বিপদ ৰাশিৰ প্ৰথম পদৰ লগত পূৰণ হ'ব গতিকে এইটো কি হ'ব পূৰণ এইটিন ৱাই স্কুৱেৰ হ'ব তাৰপিছত মই কৈছিলোঁ যদি প্লাছ থাকে প্লাছ বঢ়াবা মাইনাছ থাকিলে মাইনাছ বঢ়াবা ইয়াত যিহেতু প্লাছ আছে সেইকাৰণে প্লাছে মাইনাছে এইটো মাইনাছেই থাকিব চেঞ্জ নহয় ইয়াত যদি কেনেবাকৈ মাইনাছ থাকে তেতিয়াহ'লে মাইনাছে প্লাছে ইয়াত মাইনাছ হ'ব মাইনাছে মাইনাছে ইয়াত প্লাছ হ'ব এনেকুৱা যিহেতু এইটো ধনাত্মক দিয়া আছে গতিকে যিটো চিন আছে মাজত সেইটো চিনেই তোমালোকে বহুৱাব পাৰা এতিয়া টু বাই থ্ৰী ৱাই পূৰণ কি হ'ব ৱাই দেখিলা প্ৰথম পদ একপদ ৰাখিটো প্ৰথমতে প্ৰথম পদৰ লগত দ্বিপদ ৰাখিৰ প্ৰথম পদৰ লগত পূৰণ হৈ পিনি এইটো বহিছে ইয়াত তাৰপিছত এই একপদ ৰাখিটো দ্বিপদ ৰাখিটো দ্বিতীয় পদৰ লগত পূৰণ হৈ ইয়াত বহিছে এতিয়া তোমালোকে চোৱা যিহেতু সাংখ্যিক সহগ এনেকৈ পূৰণ কৰিব লাগিব চোৱা টু বাই থ্ৰী ইনটু এইটিন কৰিম
আৰু লগতে ইয়াত কি আছে y into y square আছে আছে না মই এবাৰ দেখুৱাই দিব খুজিছো কাৰণ ইয়াত এটা হৰণ বাকি আছে হৰণ কৰিব লাগিব মাইনাস ইয়াত 2/3 যেতু y লগত 1 এটা আছে গতিকে 2/3 হ'ব আৰু y square হৈ যাব y পূৰণ y y square এতিয়া সোৱা 3 ৰে 18 কেবাৰ যাব 3 ৰে 18 যাব 6 বাৰ গতিকে 2 6 গুণ পাই গলা তোমালোকে 12 2 6 গুণ 12 y কিমান হ'ব y cube minus 2/3 y square হ'ব তে ছাত্রছাত্রী কল এই পাঁচটা অংক মই তোমালোক লৈ আগবঢ়ালো আজি ইনে বহুত গরম গরমৰ বাবে মই আৰু তোমালোক লৈ বাকি প্ৰশ্নবোৰ আগবঢ়াব পৰা নাই আশা কৰো তোমালোকৰ ভিডিওটো ভাল লাগিব যদি ভাল লাগে তেনে লাইক শেয়ার আৰু কমেন্ট কৰিবলৈ নাপাহৰিবা বাকি থকা পাঁচটা প্ৰশ্ন তোমালোকে নিজেই চেষ্টা কৰিবা আৰু মই ভাবো তোমালোকে এইখিনি যদি ভালদৰে বুজি পাইছা বাকিখিনিও তোমালোকে পাৰিবা অংকবোৰ কৰি মোক WhatsApp নম্বৰত তোমালোকে প্ৰেৰণ কৰিবা মই অংকবোৰ চাই দিম ধন্যবাদ